তো ফ্ৰেণ্ড আজি এটা নতুন ৰেচিপি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ বলক তেনেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ফ্ৰেণ্ড প্ৰথমতে মই চৌকাত টাৱাখন বহাই দিছোঁ জুই দিয়াই আছে অলৰেডি মই বনাব লৈছোঁ আজিৰ ৰেচিপিটো হৈছে বৰা চাউলৰ পিঠা বনাম মই ফ্ৰেণ্ড প্ৰথমতে মই ডাঙৰ চামুচেৰে 1 চামুচ বৰা চাউলৰ পিঠা কৰি লৈছোঁ তো ফ্ৰেণ্ড মই আপোনালোকক দেখুৱাইছোঁ পিঠাটো কেনেকুৱা হৈছে চাওক সম্পূৰ্ণ ওচৰৰ পৰা চাওক তো হৈছে নে নাই তো ফ্ৰেণ্ড 6-7টা পিঠা বনোৱাৰ পিছত টাৱাখন এনেকৈ মুচি ল'ব টাৱাখন মুচি থাকি যিমান চাফা কৰি বনাম সিমান ভাল হ'ব পিঠাটো মই ভাবি দেখুৱাই দিম ফ্ৰেণ্ড এইটো মোৰ লাষ্ট পিঠা মই এতিয়া নবনাওঁ মোৰ মায়ে বনাব আপোনালোকে চাব বনালো এটা ঘৰ খাই চাওক মজা হয় তোমাৰ চাউল ঘৰত তো ফ্ৰেণ্ড মই এইকেইটা পিঠা বনাব দেখুৱাই আছো এটা দুটা তিনিটা এটা পাঁচটা 15টা পিঠা মই নিজে বনাইছোঁ আপোনালোকে দেখা পাইছে মই ভিডিঅ' অলপ দিছোঁ গতিকে আজিৰ ৰেচিপিটো মই ইমানতে সমাপ্ত কৰিছোঁ চব ফ্ৰেণ্ড ভিডিঅ'টো যদি ভাল লাগে নিশ্চয় লাইক কৰিব আৰু যদি মোৰ চেনেলত আপোনালোক নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব কাষৰ বেল নটিফিকেশ্যন অন কৰিব তেনেহ'লে আজিলৈ টাটা বাই বাই